হ্যালো ফ্রেন্ডস, ওয়েলকাম ব্যাক টু দ্য চ্যানেল। চ্যানেলটি যদি প্রথমবারের কারণে আইসি, চ্যানেলটি সাবস্ক্রাইব করে নেবো আর বেল আইকনটি প্রেস করে নেবো। তো আজি SLP RP অফিসিয়াল ওয়েবসাইটত তো নোটিফিকেশন আহিছে। নোটিফিকেশনটো কি সেইটো জানি লওঁ। তো আসাম পুলিশৰ APB অফিসিয়াল ওয়েবসাইটত অহাৰ পাছত স্ক্রল ডাউন কৰিলে তলত চাব যে এটা নোটিফিকেশন আহিছে। সব ক্লিক করে নোটিফিকেশনটা ডাউনলোড হয়ে যাব। ইয়াত কৈছে যে কনস্টেবল ABৰ যিটো কমাণ্ডো বেটেলিয়নৰ পৰা ৰিক্ৰুটমেণ্ট আহিছিলে 2450টা ভেকেঞ্চি আহিছিলে, সেইটোৰ বাবে নটিচ আহিছে। সেইটো কৈছে যে সেইটো ফিজিকেলটো সোনকালেই হ'ব। তো সেইটো এডমিট কাৰ্ড পাইছিলে, তো সেইটোৰ এডমিট কাৰ্ডটো 21 মানে আজিৰ পৰাই ডাউনলোড কৰিব পাৰিব। ইয়াত কৈছিলে 12টাৰ পৰা ডাউনলোড কৰিব পৰা যাব। তো বলক অফিচিয়েল ৱেবছাইটত এডমিট কাৰ্ডটো ডাউনলোড কৰি পেলাই চাওঁ। অফিচিয়েল ৱেবছাইটত অহাৰ পাছত এডমিট কাৰ্ড পৰ্টেলত ক্লিক কৰিব। ক্লিক কৰিলে এনেকৈ এখন পেজ অ'পেন হ'ব। ইয়াত লিখা আছে যে কমাণ্ডো বেটেলিয়নৰ এডমিট কাৰ্ড বুলি লিখা থাকিব। এইটো ৰাইট চাইডত ডাউনলোডৰ চিম্বলটোত ক্লিক কৰিব। ইয়াত নিজৰ এপ্লিকেশ্যন আইডি বা ৰেজিষ্টাৰ মোবাইল নম্বৰ বহুৱাই ল'ব। তাৰপাছত লগইনত ক্লিক কৰি দিব। ইয়াত নিজৰ নেট নম্বৰটো বহুৱাই ল'ব। ডাউনলোডত ক্লিক কৰিব।